हाय फ्रेंड्स, मैं गीतुमणि तामुली एज ए बिजनेस एंड लाइफस्टाइल कोच हिसाब से बिराट धुनिया इनकम अपॉर्चुनिटी लैसो आमार समाजर हाउसवाइफ सकललै होम मेकार बुली जाक कोआ हय जी सकले घर थाकि पेलाय खूब धुनियाके परियालर जत्न लै आसे घर थाकि खूब धुनियाके लरा छलिर जत्न लै आसे लरा छलिर पढ़ा शुना सकलखिनि खूब धुनियाके करि गय आसे बाट आपनालके घरते बहि आपनालकर परियालक टाइम दि पेलाय लरा छलि सकलो धरनर जत्न करि पेलाय तार माजर पा बारु अकमान टाइम दि पेलाय एटा इनकम अपॉर्चुनिटी बिचारे नेकि जदि आपनालके बिचारे तेतियाल डेफिनेटलि मोक कन्टेक्ट करक कियनो मय रेडी आसो आपनालकक ट्रेनिंग्स एन्ड गाइडेंस দিবলে আৰু আপোনালোকে এটা খুব ধুনীয়া ষ্ট্ৰং মান্থলি ইনকম পাব খুব সোনকালে যদিহে আপোনালোকে ডেডিকেটেডলি ডেইলি আপোনালোকে এটলিষ্ট 1 আৱাৰ দিয়ে এই কামটোত আৰু এই কামটোত আপোনালোকে অকল মান্থলি ইনকমে নহয় এটা আইডেণ্টিটি পাব আৰু লগতে আপোনালোকে এখন খুব ধুনীয়া ছচাইটি পাব কিয়নো আমাৰ ইয়াতে মেক্সিমাম ফিমেল মেম্বাৰ্ছ আছো আমি আৰু আমি ইয়াতে সকলোৱে এজ এ ছিষ্টাৰছ নিচিনাকৈ বাই ভনী নিচিনাকৈ আমি কাম কৰি আগবাঢ়ি গৈ আছোঁ চ' আহক মোৰ নেটৱৰ্কত জইন কৰক আৰু লাইফটো চেঞ্জ কৰক অকণমান নিজৰ ইনকম লওক অকণমান নিজৰ আইডেণ্টিটি বনাওক আৰু লগতে আমাৰ লগত খুব ধুনীয়াকৈ হাঁহি ধেমালিৰ মাজেৰে কাম কৰক চ' ডেট আপুনি নিজৰ পৰিয়ালটোকো খুব ধুনীয়াকৈ আগবঢ়াই লৈ যাব পাৰে যাতে আপুনি আপোনাৰ ল'ৰা ছোৱালীক এটা খুব ধুনীয়া পৰিৱেশ দিব পাৰে চ' মোক ইনবক্স কৰিব ফৰ মোৰ ইনফৰ্মেশ্যন আৰু মোক নিসংকোচে কণ্টেক্ট কৰিব মোৰ ফোন নাম্বাৰটো হৈছে 7002873926 থেংক ইউ ছ' মাছ